আছে সেই ঠাই কৃষ্ণায়ে পিৰিল হবে ফুৰে জল চাই কৃষ্ণ কুপয়ে কপাইল তাত চাৱে জল নাই পৰি আছে জন্তু এক অদ্ভুত কাই দেখিয়া বিস্ময়ে হবে চাপিলে কপাহ দেখৈ ঘূৰ কলাহ পৰ্বত সংকাশ দুখ দেখি তাকৈ উদ্ধাৰিতে ভয় লগায়া কৰিলে যত্ন হবে এক সাজুহুয়া চৰ্মময় তন্তু পাশে বান্ধিবি ৰগনে আজুৰি আজুৰি তাক টানিল সন্ধানে তভু তাক যতনে তুলিবে পাৰিল যাই পাছে উঠুকে কৃষ্ণ জান দিল তাৰ কথা শুনি হাসি কমল নয়নে সেই থানে যাই পাছে চাহিল আপুনে এ বাম হাতে লীলা এটু লীলা বনমালী প্ৰশংসিল বীৰগণে জয় কৃষ্ণ বুলি সিটো কৃষ্ণ কৰ পংক জৰ পৰশনে কৃকলাস স্বৰূপক তেজিতে তীক্ষণে ভৈল দিব্য ৰূপ তপ্ত সুবৰ্ণৰ কান্তি অদ্ভুত জলে দিব্য অলংকাৰ পান্তি দিব্য পুষ্পমালা জলে চাৰু কৰে বৰ দেখি তাক আপুনি সন্ত দামোদৰ যদ্যপি আপুনি তাক জানে নাৰায়ণ তথাপি লোকত ভাল জনাইল কাৰণ বদতি মুকুন্দ তুমি কোন মহাজন দেৱ তুই উত্তম তুমি লৈ মোৰ মন এৰাম কৃকলাস স্বৰূপে অন্ধ কূপে আশা পৰি কোন কৰ্ম ফল ভুঞ্জা লক্ষিতে নপাৰি ৰূপ শান্তে তজু নুজু আই মন্দমতি কহি উয়া মাত যেবে জানা সম্প্ৰতি শুকনি গদতি পৰি ক্ষিত শান্তমতি এহি মতে কৃষ্ণ যেবে পুছিলা মিনতি সূৰ্য বৰ্ণ কিৰীটিয়ে নমি কৃষ্ণ পাৱে কৃতাঞ্জলি কৰি ৰাজা বুলিলা বিনয়ে
এরাম নিগনামে রাজময়ী ইক্ষাকুতনয় দানীজন প্ৰশংসন্তে মোক বখানয় প্ৰভু তজু কৰ্ণ পথে নতু যাওঁ যেবে অসংশয় কাৰ্যতে সংশয় হুৱেতেবে যদি বেদ প্ৰমাণ অয়জন মত মোৰ কথা সেই মতে তোমাৰ আগত এরাম কিন্তু কিঞ্চিতে কনাহি তজুয় বিদিত সমস্তে ভূতৰ প্ৰভু জানা তুমি চিত্ৰ কালে উজাহাৰ জ্ঞান নপাৰে চালিত তোমাৰ আজ্ঞায়ে তভু কহিবু নিশ্চিত শুনিও ক প্ৰভু মোৰ দানৰ কাহিনী যিহেতু মিলিল মোৰ এদূৰ বিঘিনী গোবিন্দ পৃথিৱীৰ ধূলা যত আকাশ তাৰা আউৰ যে যতে বৃষ্টি ৰজ ধাৰা এহি সংখ্যা হুই যত দিলো গোদান শুনিও ক প্ৰভু মোৰ গৰু যে নথান সবে নব প্ৰসূতাহু বৎসা চিনি ৰূপে গুণে আনন্দিতা সমস্তে তৰুণী সম্ফল কপিলা দেখি ভৈল ৰংগ ৰজতৰ খুৰাশয় সুবৰ্ণ ৰসিংগ কৃষ্ণ এ ন্যায়ে আৰ্জিলো সব নামিলো বলে বস্ত্ৰ মানে অলংকাৰে কৰি সুমংগলে দিলো যেন ব্ৰাহ্মণক কৰি বেদ বাক তোমাৰ চৰণে প্ৰভু শুনাও তাহাক পুত্ৰ কলত্ৰয় আছে যিসব বিপ্ৰৰ ধনে আতি ধনুহে বিষ্ণু তত্পৰ ব্ৰাহ্মণৰ গুণ যত আশয় সকলে শব্দ পৰম ব্ৰহ্ম দুটো কুশলে ৰাম বয়সতো যুৱা সবে নাহি দুষ্টাচাৰ পঢ়ন্ত তত্ত্ব কৰিয়া বিচাৰ হেন দ্বিজ শ্ৰেষ্ঠ সবে কৰি সুসম্ভিত দিলো দানতা সম্বাক কৰি অলংকৃত ৰাম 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 ভূমি সুবৰ্ণ আৰু বিপুল মন্দিৰ
হয় হস্তি কন্যা ডাকি সহিতে ৰুচিৰ তিল ৰৌপ্য সজ্জা নানা বস্ত্ৰ নানা ৰত্ন নানা পৰিচ্ছদ জাৰি খুৰীৰ ৰথ পুষ্কৰিণী আৰাম মন দপগু প্ৰচাৰ আনু যজ্ঞ জাগৰ কৰিলো অপাৰ কৃষ্ণ হেন মতে আছো কৃষ্ণ কৰি তো যুবাক শুনা যেন মতে আহি মিলিল বিপাক এক মুখ্য ব্ৰাহ্মণক দিলো ধেনু দান তান গৃহচাৰী শিল ৰথান নজানি আয়ান ব্ৰাহ্মণক দিলো দান ধেনু লয়া ব্ৰাহ্মণ চলন্তনি যস্থান পূৰ্বৰ ব্ৰাহ্মণে আহি তাংকলা পাই বোলে মোৰ ধেনু তই নেখকো নথাই প্ৰতিগ্ৰাহী দিজে বোলে দেখবি দমান ইটো মোৰ ধেনু নিগ ৰাজা দিলে দান পূৰ্ব স্বামী বোলে নিগে আগে দিলে মোক মোৰ ধেনু মিছা বোল কেনে দি